তো এইটো 2.5 আমাৰ নিউট্ৰেল হ'ব যোনটো আমাৰ মেইন সাৰ্কিট লাইনৰ কাৰণে তাৰপিছত ৰঙাটো ফেজ হালধীয়াটো আমাৰ ইনভাৰ্টাৰ লাইনৰ কাৰণে হ'ব আৰু এইটো সেউজীয়াটো দেখিছে সেউজীয়াটো আমাৰ হ'ব আৰ্থিং এই তাৰপিছত আহিলে এইটো 1.5 যোনটো আমাৰ বৰ্ড দিয়া হ'ব কলাটো নিউট্ৰেলে হ'ব আৰু ৰঙাটো ফেজ হ'ব আৰু আমাৰ এই 1 mm দুটা আমাৰ যোনটো লাইট ফেন এইবিলাক থাকিব এইটো কাৰণে আমাৰ 1 mm টো হ'ব তাৰপিছত বাকী আমাক লাগিব স্ক্ৰু গুটকা ৱাল পিন এই ব্লেক টেপ তাৰপিছত প্লাছ এইটো আমাৰ মেজাৰমেণ্ট টেপ কুলুম হেক্সু তাৰপিছত ড্ৰিলটো লাগিব জানে তো এইখিনি আমাৰ তাৰপিছত এইখিনি আমাৰ মূল বস্তু যিহেতু কাম কৰাৰ কাৰণে আমাৰ 1 ইঞ্চি কেচিং তো এতিয়া আমি এই ৰুমটো আমি এতিয়া ৱেৰিং কৰিম এই ৰুমটো তো এইটো 2.5 কাৰণে 2.5 তাত আনি থোৱাই আছে আৰু এইটো যোনটো মাৰ্কিং জোখ আছে তো এইটো আমি সূতাত আনি লোৱা আছে যোনটো চিধাটোৰ কাৰণে আৰু এইটো 2.5 তো ভিতৰ ফালে এটা বাথৰুম আছে তো বাথৰুমৰ কাৰণে এটা লাইট লাগিব আৰু এখন ফেন হ'ব তো আজি এই ৰুমটোৱে ৱেৰিং কৰি আপোনালোকক দেখাই আছোঁ আৰু ইয়াত এখন ওপৰত ফেন হ'ব তো এতিয়া আমি এই কামটো আৰম্ভ কৰি আছোঁ